মিনিট অলপ ধৈৰ্য ধৰি মোৰ মেনুখন শুনি লওক চুৰ্ণীখন উঠাবলৈ হ'লে 1 টিপক মাহঁতে কি মোৰ কাৰণে কল চেণ্টাৰৰ ছোৱালী বিচাৰি আনিলে নি মইলি ৰুফান কথা পাতিবলৈ হ'লে 2 টিপক আৰু মুখখন যদি চাবলৈ আছে তেন্তে 3 টিপক দুদিনমান গ'লে এই ক'ব ভৰি টিপক মূৰ টিপক মই তোমাক এৰিব বিচাৰিছোঁ তাৰ কাৰণে কি কৰিব পাৰিম এইটো কামৰ কাৰণে বেলেঞ্চ আপোনাৰ একাউণ্টত একদম ল' হৈ আছে কমচে কম বেলেঞ্চ 5 লাখ টকা থাকিব লাগিব আৰু বাকীখিনি কথা জানিব হ'লে মোৰ মা পাপাৰ লগত ডিছকাছ কৰিব পাৰে আজি আপোনাৰ বিয়াৰ প্ৰথম ৰাতিটো অকলেই যাব বাকী আজিৰ কাৰণে ইমানেই নমস্কাৰ जल्दी